দেশৰ সংকটৰ সময়ত উৎপাদিত শস্য উপযুক্ত বজাৰ অভাৱত পথাৰতে নষ্ট কুইণ্টেলে কুইণ্টেলে শাক পাচলি আৰু কৃষকৰ মাজত এক হাহাকাৰ পৰিস্থিতি। প্ৰধানমন্ত্ৰীয়ে লকডাউন ঘোষণা কৰা এটা মাহ পূৰ হ'ল। 24 মাৰ্চৰ পৰা দেশত বলবৎ কৰা হৈছিল লকডাউন। বৰ্তমান দেশত দ্বিতীয় পৰ্যায়ৰ লকডাউন। তলাবন্ধৰ বাবে ভাৰতৰ দৰে জনবহুল দেশত মহামাৰী কৰোণা নিয়ন্ত্ৰণ কৰাত সফল হৈছে যদিও লকডাউনৰ পৰিপ্ৰেক্ষিতত বিপদত পৰিবলগা হৈছে সাধাৰণ কৃষক আৰু দিন হাজিৰা কৰা লোকসকল। কৃষকে বজাৰলৈ নিব পৰা নাই ফচল। উপযুক্ত বজাৰৰ অভাৱত পথাৰতে গেলিছে শাক পাচলি। গোলাঘাট জিলাৰ সৰুপথাৰ বিধানসভা সমষ্টিৰ চুঙাজান গাঁও পঞ্চায়তৰ ৰায়পথাৰ গাঁৱৰ বহু কৃষকে বিত্তীয় প্ৰতিষ্ঠানৰ পৰা ঋণ লৈ স্বাৱলম্বী হোৱাৰ চেষ্টা কৰিছিল বহু নিবনুৱাই। এতিয়া প্ৰায় 50 বিঘা মাটিৰ পাচলি খেতিত কুইণ্টেলে কুইণ্টেলে গেলিছে বিলাহী, দাংবডি, বেঙেনা, কেৰেলা, জলকীয়া আদিৰ দৰে পাচলি। ফলত কৃষকৰ ৰাইজলৈ আহিছে অমানিশা। কৃষকৰ সপোন সপোন হৈয়ে ৰল, এতিয়া চৰকাৰে কৃষকৰ শেষ ভৰসা। যদি চৰকাৰে এনে কৃষকৰ ওপৰত দৃষ্টি নিক্ষেপ কৰে ঋণত পোত যোৱা কৃষক বহু উপকৃত হ'ব। দাদা, আপোনাৰ কিমানমান মাটি খেতি আছিলে? মোৰ 6 বিঘামান খেতি আছিলে। 6 বিঘামান কি কি খেতি আছিলে? এইটো বিলাহী আছিলে আৰু ফালে জিকা, জলকীয়া, এইবোৰ এনেকুৱা এইবোৰেই খেতি আৰু। হয়, এতিয়া আপোনাৰ কিমানমান টকাৰ লোকচান হৈছে? মোৰ এতিয়া লোকচান হৈছে 2 লাখৰ বেছিয়ে হৈছে। হয়, এতিয়া বজাৰৰ অভাৱততো বিক্ৰী কৰিব পৰা নাই। বিক্ৰী কৰিব পৰা নাই, গোটেই গেলি পচি গৈছে। হয়, উপায় নাই আৰু। সেই ভোকৰ হেৰি লোৱা আছিলে ধাৰ। হয়, এই ধাৰবোৰো মাৰিব পৰা নাই। হয়, দিগদাৰ হৈছে। হয়, চলিবলৈও দিগদাৰ, এতিয়া কোনো উপায়ে নাই। হয়, আপোনালোকৰ খেতি কিমানমান আছিলে? 9 বিঘামান আছিলে। 9 বিঘামান কি কি খেতি আছিলে? বেঙেনা আছে, বিলাহী, দাংবডি। হয়, আৰু জলকীয়া। হয়, বহুতখিনি আমাৰ নষ্ট হ'ল। বন্ধন গোট লৈছিলোঁ, গোটৰ পৰা পইচা গোটৰ পৰা লৈছিলোঁ, এতিয়া কেনেকৈ মাৰোঁ এতিয়া আৰু। হয়, উপায় নোহোৱা আছে আমাৰ। হয়, এতিয়াতো বন্ধৰ অভাৱত বজাৰ বিকিব পৰা নাই, বিকিব যোৱাই নাই, নোৱাৰে বিকিবৰ কাৰণে আৰু। হয়, এতিয়া উপায় নোহোৱা আছে আমাৰ। সৰুপথাৰৰ পৰা ভূপেন ভলিৰ ৰিপৰ্ট, অসম টুডে'।